হাই ওৰিৱা কি খবৰ আশা কৰোঁ আপোনালোক সকলো ভালে আছে মোৰ চেনেলৰ অন্যতা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এতিয়া বিয়া এখনলৈ যাবলৈ ওলাবলৈ লৈছোঁ তাকে মই বোলো মোক মেকআপ কৰাৰ আগতে মইনো কেনেকৈ ঘৰুৱা সামগ্ৰীৰে মই মোৰ স্কিনখন প্ৰেক কৰোঁ তাকে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ মুখখন মই প্ৰথমতে ভালদৰে ধুই ল'লোঁ ধুই লৈ পেলাই এইটো নাৰিকল তেল মুখত ভালদৰে মাছাজ কৰি ল'ম ড্ৰাই স্কিনৰ কাৰণে এইটো খুবেই প্ৰয়োজনীয় আধা চামুচমান হ'ব এইটো এতিয়া মই ভালকৈ মুখত মই মাছাজ কৰি ল'ম এইটো ফাৰ্ষ্ট ষ্টেপ হয় আৰু মেকআপ কৰাৰ আগতে ভালকৈ স্কিনখন নাৰিছ কৰাটো আৰু ড্ৰাইনেছটো নাইকিয়া কৰাটো খুবেই প্ৰয়োজনীয়খিনি মানে ড্ৰাইনেছ থাকে গোটেইখিনি নাইকিয়া হৈ যায় চ' সেইকাৰণে এনেকৈ নাৰিকল তেল দি পেলাই ভালকৈ মাছাজ কৰি ল'ব লাগে দুই তিনি মিনিটমান ধুনীয়াকৈ এনেকৈ মাছাজ কৰি এতিয়া মই এনেকৈ মাছাজ কৰি লওঁ ভালকৈ আৰু ভালকৈ এনেকৈ মাকৰ ছাইডখিনি কাৰণ ইয়াতে ড্ৰাইনেছটো বেছি হয় আমাৰ স্কিনত আৰু লগতে কপাল গোটেই মুখখন ভালকৈ আৰু ডিঙিটো নাপাহৰিব কাৰণ আমাৰ মুখখনৰ লগতে ডিঙিটো নাৰিছ কৰাটো খুবেই প্ৰয়োজনীয় কাৰণ যিহেতু আমি ডিঙিতো লগাওঁ মেকআপ তো এইটো কাৰণে ভালদৰে লগতে লিপছখন আমি সদায় লিপছখন সদায় পাহৰি যাওঁ তো সেইকাৰণে ভালদৰে এনেকৈ মাছাজ কৰি স্কিনৰ কাৰণে দেই এইটো অইল নাৰিকল তেলটো লগাই পেলাই এনেকৈ মাছাজ কৰাটো যদি অইলী স্কিন হয় এইটো স্কিপ কৰিব পাৰে ডাইৰেক্ট স্ক্ৰাব কৰিলেই হয় এতিয়া ইয়াৰ মোৰ দুই তিনি মিনিটমান হৈ গ'ল মাছাজ কৰি পেলাই হৈ গ'ল এতিয়া ভালদৰে মই মুখখন ফেচৱাশ্ব দি পেলাই ধুই ল'ম এতিয়া ভালকৈ ফেচৱাশ্ব দি পেলাই ধুই ল'লোঁ তথাপিতো অলপ অলপ অইল নিচিনা হৈয়ে আছে পিছত এইটো আমাৰ স্কিনত এডজৰ্ব হৈ যাব এতিয়া হ'ল নেক্সট ষ্টেপটো স্ক্ৰাবিং স্ক্ৰাবিং আমি কৰিম একদম ঘৰুৱা সামগ্ৰীৰে এইটো চেনি আৰু এইটো হ'ল পিঠাগুড়ি আৰু এইখিনি গাখীৰ আৰু একটুকুৰ নেমু এই চাৰিটা ইনগ্ৰেডিয়েণ্ট মই এতিয়া এটা পেষ্ট বনাই লওঁ তাৰপিছত মুখত এপ্লাই কৰিম এইটো এটা ঠিক কন কনচিষ্টেঞ্চিৰ পেষ্ট বনাই ল'লোঁ কাৰণ পাতল পাতল হৈ গ'লে বৈ যাব ন সেইটো কাৰণে এটা এনেকুৱা কনচিষ্টেঞ্চি বনাই ল'লোঁ এতিয়া মুখত মই এপ্লাই কৰোঁ পেকটো ৰেডি হৈ গ'ল এতিয়া ভালকৈ এতিয়া মুখত এপ্লাই কৰি ল'লোঁ এতিয়া এনেকৈ ভালদৰে চালকুলাৰ মচনত এনেকৈ এপ্লাই কৰিম আৰু লাহে লাহে মাছাজ কৰি যাম ইয়াতে মই যিমানকেইটা ইনগ্ৰিডিয়েণ্ট ইউজ কৰিছোঁ গোটেইকেইটা সকলোৰে ঘৰত ইজিলি এভেইলেবল থাকেই আৰু ইয়াতে কোনো কেমিকেল নাইকিয়া আৰু আমি এইকেইটা বস্তু ইউজ কৰিলে ইয়াতে আমাৰ কোনো চাইড ইফেক্টটো নাইকিয়া চব স্কিন টাইপৰ লগাব পাৰিব অইলিয়েই হওক বা ড্ৰাই হওক বা নৰ্মেল স্কিন চবেই ইউজ কৰিব পাৰে ইয়াত কোনো চাইড ইফেক্ট কৰাৰ পিছত আপুনি স্কিনখন চাবচোন কিমান চফ্ট হৈ যায় আপোনালোকে এনেকৈ মেকআপ কৰাৰ আগত সময় যদি থাকে এনেকৈ অকণমান সময় স্ক্ৰাব কৰিব পাৰে আৰু কিনা সামগ্ৰী সামগ্ৰীতকৈ এনেকুৱা ঘৰুৱা সামগ্ৰীৰে কৰাটো ভাল কাৰণ ইয়াত কোনো কেমিকেল বেষ্ট প্ৰডাক্ট নাথাকে আমাৰ ঘৰুৱা সামগ্ৰী আমি লগতে পিঠাগুড়ি চেনি এইখিনি একদম নেচাৰেল হয় কোনো ইয়াতে কেমিকেল একো ইউজ কৰোঁ লগতে লিপছখন নাপাহৰিব কাৰণ আমি সদায় স্কিনত স্ক্ৰাব কৰিলে লগতে লিপছখনো কৰিব লাগে কাৰণ ঠাণ্ডাদিনত আমাৰ লিপছবোৰ ড্ৰাই হৈ যায় সেইটো কাৰণে স্ক্ৰাব কৰিলে তাতে লিড চফ্ট হৈ যায় ডিঙিটো এনেকৈ যিকোনো বস্তু ফেচ পেক লগালে বা স্ক্ৰাব কৰোঁ যিকোনো বস্তু লগালে সদায় আমি ডিঙিটো লগাব লাগে কাৰণ আমাৰ মুখৰ লগত ডিঙিৰ স্কিন কালাৰটো চেঞ্জ হৈ যায় এনেকৈ স্ক্ৰাব কৰি ল'লোঁ দুই তিনি মিনিটমান স্ক্ৰাব কৰি হৈ গ'ল ঠাণ্ডা পানী দি মুখখন ভালদৰে ধুই লওঁ মুখখন ধুই আহিলোঁ তাৰপিছতে এক টুকুৰ বৰফৰ সহায়ত ভিনখন ৰাপ কৰি ল'ম কাৰণ স্ক্ৰাবিং কৰাৰ লগে লগে আমাৰ প'ৰ্চবোৰ অ'পেন হৈ যায়গৈ তাকে প'ৰ্চখিনি বন্ধ কৰিবৰ কাৰণে আইচ কিউব দি ভালদৰে এনেকৈ অকণমান মাছাজ কৰি ল'ম নেক্সট ছেটটো হৈ গ'ল ভালদৰে মই মুচি ললোঁ টাৱেল এখনৰ সহায়তে তাৰপিছত এইটো ৰ'জ বাটাৰ ইয়াৰ লেভেলটো নাইকিয়া হেল গুটি এতিয়া এইটো মই ভালদৰে মুখত লগাই ল'ম বা স্প্ৰে থাকিলে আপুনি ৰ'জৱাটাৰ স্প্ৰেও ইউজ কৰিব পাৰে এতিয়া মোৰ এয়া লগাই কৰি হৈ গ'ল তাৰপিছতে এতিয়া এইটো শুকোৱাৰ পিছত মই মেকআপটো ষ্টাৰ্ট কৰিম আৰু আৰু মই ইমান ভালকৈ মেকআপ কৰিবলৈ নাজানো তথাপিতো নিজে ট্ৰাই কৰোঁ আৰু তাৰপিছতে মইশ্বৰাইজাৰ আৰু প্ৰাইমাৰ গোটেই মেকআপৰ প্ৰচেছ তাৰপিছত ষ্টাৰ্ট কৰিব পাৰি তেতিয়া মেকআপ কৰিলে ধুনীয়াকৈ স্কিনটো আমাৰ ছফ্ট হয় আৰু মেকআপটো তেতিয়া ধুনীয়া হয় দেখিবলৈ স্মুথ হয় তেতিয়া মই মেকআপটো কৰি মেলি লৈ একেবাৰে ওলাই ৰেডি হৈ লওঁ তাৰপিছত আকৌ লগ পাইছো এইয়া ওলাই কৰি যাবলৈ ৰেডি আৰু এইটো ৰাজা এই আমি যাম দেখি সি একদম হাল্লা কৰি আছে তাকে ওলাই ৰেডি ল'ৰাটো আহিলে যাম আৰু এতিয়া মই বাহিৰৰ ৰৈহে আছো তাৰ কাৰণে মাতি আছো সি আহাই নাইকিয়া আজি আমাৰ গাড়ী লৈ নাযাওঁ যেনিবা স্কুলৰ ছাৰ এজন আছে তেওঁলোকো যাব একেলগে যাম এই ছাৰহঁত মিছ এফালে চাই দিয়ক এইয়া মিছ আহি পাই গ'লহি তাৰপিছতে এইটো অম্বিতা ক'ত গ'ল এইটো অম্বিতা আহি হৈ গ'ল অঁ যা এইয়া মিছে মিছত এইটো কাৰ্বি ট্ৰেডিশ্যনেল ড্ৰেছ ন অঁ ট্ৰেডিশ্যনেল পিন্ধিছে ব'লকে ছাৰ টিকলিক এই ওলাই পেলাই আমালৈ ৰৈ আছে যাব কাৰণে হয় টিকলিক চাওঁ তুমি ৰেডি এতিয়া আহি পেলাই আমি আমনি পালোহি আৰু গাড়ীতে বহি আছো প্ৰথম ঘৰৰ পৰা ওলাই আহিলো আহি পেলাই আধা ৰাস্তা পালোহি আধা মানে নহয় আৰু ঘৰৰ পৰা তিনি চাৰি কিলোমিটাৰ ওলাই আহিলো অহাৰ পিছতে ঘৰতে গিফ্টটো এৰি থৈ আহিলো তাৰপিছত আকৌ মনত পৰিলে তাৰ পৰা উভতি গৈ পেলাই আকৌ গিফ্ট আনিলোগে আনি পেলাই এতিয়া আকৌ আহি পাইছোহি আমনি তাৰপিছতে ছাৰহঁতে গিফ্ট কিনা নাছিলে এতিয়া ছাৰ আৰু মিছ গিফ্ট কিনিবলৈ ওলাই গৈছিলে এতিয়া এই আমনিতে আছোঁ আৰু আজি বিয়াখন আছে বিশ্বনাথ চাৰিআলিত তালৈকে গৈ আছোঁ এতিয়া আৰু এতিয়া বাজিল দুটামানেই বাজিবলৈ হ'লহি আৰু ইয়াৰ পৰা ওলাই যাবলৈ পৰা নাই এতিয়া এই গিফ্ট এৰি থৈ আহিলোঁ যে আনোতে সেইকাৰণে দেৰি হৈ গ'ল আৰু এতিয়া এফালে গাড়ীতে এইয়া ওম বেটা এই টিকলিক এইজনী টিকলিক গাড়ীতে বহি আছে তাই আৰু একদম ঘামি জামি অৱস্থা নাই খোৱা বস্তু এই টিকলিহঁতৰ খোৱা বস্তু আহি গ'ল কি আনিলে চাওঁ অঁ যুঁজ খোৱা আৰু ল'ৰা ছোৱালী মানুহৰ কথাটো আৰু জানেই আৰু ওলাই আহিলে খোৱা বস্তু লাগিবই এতিয়া এয়া এই যুঁজ খাই লোৱা ন খোৱা কলীয়া ভোমোৰা দলং পাইছোঁহি এতিয়া বিয়া ঘৰ আহি পাই গলোহি আৰু এতিয়া ভিতৰলৈ গৈ ইয়াতে ভুগি আছোঁ এই ল'ৰাক এনে তাই এইফালে আছে এয়া পোলাও আৰু ভাত আৰু এইটো হ'ল দাইল আৰু এইফালে এইটো হ'ল মাটৰ মুৰি ঘণ্ট এইটো মাছৰ তৰকাৰী এইটো ব্ৰইলাৰ আৰু এইফালে এইটো হাঁহৰ মাংস আৰু মটন কাৰি আছিলে এতিয়া খাবলৈ লৈ পেলাই এতিয়া চব খাবলৈ বহি ইয়াত খালোঁ খাই পেলাই এতিয়া ওলাই আহিছোঁ ঘৰলৈ যাবলৈ মই পোহৰে পোহৰে যাওঁগৈ আৰু বাকী এইফালে আগত এয়া ক'তো এয়া এয়া বিয়া বিয়া খাই আহিলোঁ আহি পেলাই ইয়াতে বিশ্বনাথ চাৰিআলি টাউনতে আৰু এইফালে শ্বপিং কৰিবলৈ সোমাইছোঁ কিবা কিবি দুটামান লৈ যাওঁ আৰু দেখিলোঁ যে তাকে এতিয়া বজাৰ কৰি আছোঁ আৰু এইফালে মিছেও কিবাকিবি কিনি আছে আমাৰ লোৱা হৈ গল হৈ পেলাই এতিয়া সকলোৱে লৈছে আৰু এইফালে এইয়া আমাৰ জাৰ্মান চেফাৰ এটা আছে আৰু এইফালে ইয়াতে বহিছোঁ চবৰে টোপনি টোপনি লাগিছে যে সেইকাৰণে বোলো চাহ একাপ একাপ খাই লওঁ আৰু এতিয়া ভাগৰ লাগি গৈছেগৈ তাকে চাহ একাপ ইয়াতে খাই লওঁ আৰু ৰাতিপুৱাৰ পৰা আজি জাৰ্ণিয়ে হৈ আছে যে ভাগৰ লাগি গৈছেগৈ আৰু সি চাই আছে লগীতে দেখি পেলাই মানুহবিলাকক আমাৰ তোমাৰ ৰাজহাৰ সমানেই হ'ব নেকি ৰাজাতকে সৰু হ'ব আৰু আৰু চাহ খালো খাই পেলাই এতিয়া আকৌ ইয়াৰ পৰা ওলাই যাম আৰু একদম বহুত ভাগৰ বিয়াৰ পৰা আহিলো আহি এতিয়া তেজপুৰ পাইছোহি আৰু আৰু কিবা কিবি বজাৰ দুটামানো কৰিলো কৰি মেলি এতিয়া আহি আছো তাৰপিছত এই টিকলি গৈ পেলাই গাড়ী টেঙ হ'লে এটাই আৰু আশা কৰোঁ আজি ব্লগটো চাই ভাল পালে যদি চাই ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে বেলাইকণটো অল কৰি দিব পুনৰ এটা নতুন ভিডিঅ'ত আকৌ লগ পাম আজিলৈ আহিলোঁ বাই বাই